সাবস্ক্রাইব কৰক আসামিস হেল্প চ্যানেলক আৰু বেল আইকন দবাব নোটিফিকেশন। হেল্ল' এণ্ড নমস্কাৰ বন্ধুসকল, আসামিস হেল্প চ্যানেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এটা ইণ্টাৰেষ্টিং টপিকৰ বিষয়ে আলোচনা কৰিম। এই টপিকটো হৈছে আধাৰ কাৰ্ড। কি আপোনাৰ আধাৰ কাৰ্ড হেৰাইছে, লগত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰা মোবাইলটো হেৰাইছে, তেতিয়া আপুনি কি কৰিব? যদিও আপোনাৰ নাই হেৰুৱা বা যদি হেৰায় তেতিয়া আপুনি কি কৰিব লাগিব, এই ভিডিঅ'টো চাই থাকক সম্পূৰ্ণ। আৰু আসামিস হেল্প চ্যানেলটো সাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰি দিব। আধাৰ কাৰ্ড হৈছে এক গুৰুত্বপূৰ্ণ ডকুমেণ্টছ। এনেকুৱা বহুতো কাম আছে যিটো আধাৰ কাৰ্ডৰ অবিহনে কৰাত বহুত সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। আৰু সকলোতকৈ ডাঙৰ সমস্যাটো আহি পৰে যেতিয়া আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰা যিটো আধাৰৰ মোবাইলটো হেৰাই যায় তেতিয়া। এতিয়াৰ পৰা আপুনি আৰু চিন্তা কৰিব নালাগে। আমি এই ভিডিঅ'টোত সকলোবোৰ ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰ নোহোৱাকৈ কেনেকৈ দুবাৰ এপ্লাই কৰিব পাৰি তাৰ বিষয়ে আমি ক'ম। আপোনালোকক জনাওঁ যে এই আধাৰ কাৰ্ডটোৰ এপ্লাই কৰিবৰ কাৰণে 50 টকা পইচা দিব লাগিব। প্ৰিণ্ট কৰিবৰ কাৰণে নাম্বাৰ 1, আধাৰ কাৰ্ড ৰিপ্ৰিণ্ট কৰিবৰ কাৰণে সকলোকে প্ৰথম www.uidai.gov.inত ৱেবছাইটত যাব। ৱেবছাইটত যোৱাৰ পিছত এনেধৰণৰ শ্ব' হ'ব। ৱেবছাইটৰ হোম পেজৰ গিট আধাৰ য'ত লিখা থাকে তাত ক্লিক কৰিব। ইয়াত আপুনি দেখিব পাৰিছে আধাৰ নম্বৰ, এণ্টাৰ চিকিউৰিটি ক'ড নে খালী বাকচ দেখা পাইছে। পোনপ্ৰথমতে আধাৰ কাৰ্ড নম্বৰ এই বাকচটোত ভৰাব, তাৰপিছত চিকিউৰিটি ক'ড দিব 2 নম্বৰৰ বাকচটোত। 3 নম্বৰটোত অকণমান খেয়াল কৰিব, যাত যদি আপোনাৰ লগত আধাৰ ৰেজিষ্ট্ৰেশ্যন কৰা নম্বৰটো মোবাইলটো যদি নাই বা হেৰাই গৈছে তেতিয়াহ'লে প্ৰথম ঘৰটোত ক্লিক কৰিব। ইয়াত লিখা আছে ইফ ইউ ডু নট হেভ এ ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰ প্লিজ চেক ইন দ্য বক্স। এই প্ৰথমৰ ঘৰটোত ক্লিক মাৰ্ক মাৰিব, প্লিজ গিভ ইয়'ৰ নন ৰেজিষ্টাৰ নম্বৰ। ইয়াত আপুনি বেলেগ মোবাইলৰ নম্বৰ টাইপ কৰিব, তাৰপিছত চেণ্ড OTP টাইপ কৰিব। আৰু 2 নম্বৰৰ ঘৰটো যিটো দেখিছে আই হেভ TOTP, ইয়াত ক্লিক কৰিব যদি আপোনাৰ মোবাইলটো আছে ৰেজিষ্ট্ৰেশ্যন। ইয়াত ক্লিক কৰাৰ পিছত যদি আপোনাৰ নম্বৰৰ OTP আহে তেতিয়া ইফালে যিটো ঘৰটো দেখিছে ইয়াত OTP এণ্টাৰ কৰিব। ক্লিক কৰাৰ পাছত তাৰপিছত এনেধৰণৰ শ্ব' হ'ব, আপোনাৰ আধাৰ কাৰ্ডৰ ফটো আহিব, নাম, জন্ম তাৰিখ আৰু এড্ৰেছ আদি দেখা পাব। যদি আপুনি ৰেজিষ্ট্ৰেশ্যন নম্বৰৰ সৈতে OTP দি পেলাই আহিছে তেতিয়া এনেধৰণে শ্ব' হ'ব। আৰু যদি আপুনি বা আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নথকা মোবাইল নম্বৰে যদি কৰিছে তেতিয়া আপোনাৰ OTP দিয়াৰ পিছত আপোনাৰ মেক পে'মেণ্ট অপশ্যনটো আহিব, তাত ক্লিক কৰি 50 টকা দিব লাগিব। আপুনি বিচাৰিলে ডেবিট বা ক্ৰেডিট কাৰ্ডৰে এই বিলটো দিব পাৰিব, ইণ্টাৰনেট বেংকিং নহবা UPI প্ৰচেছ কৰিব পাৰে। ইয়াৰ পইচা দিয়াৰ পিছত আপোনাৰ আধাৰ কাৰ্ড আপোনাৰ এড্ৰেছৰ মতে আপোনাৰ ঘৰলৈ আহিব। চ' বন্ধুসকল, ভিডিঅ'টো চাই কেনে পালে? ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব, অকণমান ছাপোৰ্ট কৰিব। আজিলৈ ইমানতে সামৰণি। জয় আই অসম।